नमस्कार बंधु, वेलकम टू रोमांस आपडेट। आसलते मोर ब्लग विभिन्न प्रकार क्या कभी देखा थका सकोरे उपकृत मैं नजानो बारू तथापि आशा करूँ। कि आज आपलोक मैं कम जो राष्ट्रीय शिक्षा नीति कि राष्ट्रीय शिक्षा नीतिर विषय जानवे अवश्य मैं उपस्थित बोकाखाटर आगशारी शिक्षानुषान जे डी एस डी महाविद्यालय और जे डी एस डी महाविद्यालय जीगी अध्यक्ष आए शिक्षाविद जयंत गगৈ डॉक्टर जयंत गगৈ ऊर आम भर अकमाय जा लगे इफाले कलेजर छात्र छात्री आसे जे डी एस डी महाविद्यालय विभिन्न कला शाखा और वाणिज्य शाखा आज आज जीतु आँ बहुद मूरत गति के मैं अकमान बाहर परेश शेयर करके सारक लगे डॉक्टर जयंत गगৈ अध्यक्ष जे डी एस डी महाविद्यालय डॉक्टर जयंत गगৈ सारर एक चेम्बार चेम्बार मानने अफिश प्रिन्सिपाल सार रूम गति के मैं सारक कथा पाति लम डॉक्टर जयंत गगৈ एम एम कम एल एल बी पी एच डी प्रिन्सिपाल अफ जे डी एस डी महाविद्यालय तहत शिक्षाविद जथेष समाज समाज सामाजिक काम सर दायबद्ध और गुरुत हो गए मैं सार पातीम सार कथा आपको कलो डॉक्टर जयंत गगৈ अध्यक्ष जे डी एस डी महाविद्यालय और विशेषको तहत शिक्षाविद और सोशियल वर्कार समाज सामाजिक जीवन जात्रार ऊपर तहत विभिन्न समय अरिहना आगे और मैं अकले हाँ मोर अमर आसे अमर ध्रुव तक चंदन या अमल दा या राजीव या दीपदा और प्रथम मैं सार रूम तो सुंदरक सजा पड़ा विराट सांघातिक धुनिया रूम सार रूम तो सार जिम्मे धुनिया मैं कैसा और सारक आसलते हेरी हुआ ना सन्मुख भाग बेसि धुनिया कब लगे धुनियातक सार सुंदर एन अंतर आसे सुंदर हृदय आसे सुंदर हृदय हमें आसलते मानु जन सुंदर है और ये रूम तो किमान सुंदरक सजा पड़ा तुम्हें मैं अकमान आपको सर दिन भाग मानने सर सांघातिक चौबीस घंटार भर कि घंटा सारे निजक व्यस्त राखे कलेज क्षेत्र कथि मैं सारे जानीम और विशेषको जी राष्ट्रीय शिक्षा नीति आज 2022 पर आरम्भ हम गति के जिस शिक्षार्थी आज शिक्षार्थी आम भिवार्सको मोर शिक्षार्थी बहु आज गति के सारत कथ पाती लोन धन्यवाद जानसो अपने आज आम काजिरंगा प्रोजेक्ट आम आरम्भ महाविद्यालय दसदिनिया कर्मशाला तक अपने दिहा परामर्श दिले अपना पुनर्बार धन्यवाद जानसो इतना विषय हल राष्ट्रीय शिक्षा नीति कथा मूल से राष्ट्रीय शिक्षा नीति 2020 जो एन ई पी कैसो आम सकोए अवगत जो राष्ट्रीय शिक्षा नीति 2020 अपना 29 जुलाई 2020 भारत केबिनेट केन्द्र सरकार केबिनेटे अनुमोदन जाना और इतिम्य आम देखी भारतवर्ष अपना कर्णाटक प्रथम मध्य प्रदेश उत्तर प्रदेश यह राज्यख शैक्षिक बर्षरपाई राष्ट्रीय शिक्षा नीति आरम्भ कर और आम सरकार राष्ट्रीय शिक्षा नीति आरम्भ गई आसे जत सम्भव अकाडेमिक बर्षरपाई राष्ट्रीय शिक्षा नीति आरम्भ हम एट बृहत् मैं बृहत् आशा इं मैं मिशन और एक भिजन राखि पे कर भारतवर्षक एन शक्तिशाली राष्ट्र हिसाब प्रतिष्ठित विचरा शिक्षा नीति जरिए आम देखी जो अपना प्राथमिक पर्यायर उच्च शिक्षा लेकिन परवर्तन अना व्यवस्था कर 5+3+4 प्रथम कथ हल आम आगत पाक प्राथमिक आज पाक प्राथमिक नाथे अक प्राथमिके थक और ये प्राथमिक हल एने हम जो अपना तीन बस मैं अनानुष्ठानिक शिक्षा हम छात्र छात्री तार पास अपना प्रथम और द्वित बर्ष हल यू अपना पाँच बस गल तीन बस अनानुष्ठानिक हल दोबस अपना प्रथम द्वित गल तार मानने तीन बस विद्यालय छबस गल प्रथम द्वित तार पास तीन वन टू तीन थ्री फोर फाइव सिक्स सेवेन एट और चार 9, 10, 11, 12 उच्च माध्यमिक सिनियर सेकेंडेरी एक लगे पढ़ा लगे गति के महाविद्यालय समूह पर्यायक्रमे उच्चतर माध्यमिक बर्ष समूह डिलिंक हो जा महाविद्यालय केवल डिग्री पर्यायर और अपना पी जि पर्यायर मास्टर डिग्री पर्यायर थको
স্যার ওয়ান ইয়ার পড়লে যে স্যার কি সার্টিফিকেট বা ডিপ্লোমা এটা আমার আমি সচেতন হব লাগে শিক্ষক অভিভাবক সমাজ যে আমার স্কুল ব্যবস্থা স্কুলের শিক্ষা ব্যবস্থা পরিবর্তন অনা হয়েছে যত থাকিব ফাইভ প্লাস থ্রি প্লাস থ্রি প্লাস ফোর ফোর মানে নাইন টেন ইলেভেন টুয়েলভ গতি মেট্রিক ব্যবস্থা না থাকিব হায়ার সেকেন্ডারি ব্যবস্থা না থাকিব সেমিস্টার মাধ্যমত এই পরীক্ষাখিনি হয়ে আসবে স্যার আগতে এনেকুৱা কথা আছিল যে সায়েন্স কলেজত হলেহে সায়েন্সৰ সাবজেক্ট এটা পঢ়িব পাৰিব এতিয়াতো তেনেকুৱা নহয় এতিয়া আপোনাৰ এটো নহয় এতিয়া আপোনাৰ কলা শাখাটো এজন ছাত্ৰই সায়েন্স পঢ়িব পাৰিব বাণিজ্য শাখাটো এজন ছাত্ৰই সায়েন্স পঢ়িব পাৰিব আৰ্টছ পঢ়িব পাৰিব সায়েন্সৰ এজন ছাত্ৰই আৰ্টছ পঢ়িব পাৰিব বিষয়টো এনেকুৱা ধৰণৰ কৰা হৈছে যে ষ্টুডেণ্টৰ চইচ আৰু স্কিল মানে বৃত্তিমুখক শিক্ষাটো গুৰুত্ব দিয়া হৈছে যে তেওঁলোকে শিকিব লাগিব এজন ছাত্ৰই ফিজিক্স পঢ়িও তেওঁ ইংলিছত অনাৰ্ছ ল'ব পাৰিব স্যার পা আর একটা কথা জানিম স্যার যেহেতু ডিগ্রি কোর্সটা চারি বছরিয়া হব যদি প্রথম বছর পড়ি পেলায় ছাত্রজনে যদি এরি দিয়ে তেনেকুৱা ক্ষেত্রত কিবা একটা কথা আপনি কৈছিলেন এতিয়া প্রথম কথাটো হল যে ডিগ্রি পর্যায়ত এজন লড়ার মাল্টিপুল এক্সিট মাল্টিপুল এন্ট্রি তাৰমানে মাল্টিপুল এন্ট্রি মানে বিভিন্ন সময়ত সোমাব পাৰিব কোর্সত আর বিভিন্ন সময়ত ওলাই যাব পাৰিব ইয়াত ড্রপ আউটর ব্যবস্থা না থাকিব যত আমি মহাবিদ্যালয় এই দিলে বলে কোম সেই ব্যবস্থাটা কিন্তু ইয়াত না থাকিব প্রথম অবস্থাত তেওঁ পঢ়িলে তেওঁ আপোনাৰ সার্টিফিকেট কোর্স করলে এবছর যদি পঢ়িলে তারপর তেওঁ গুছি গল তেওঁ তেতিয়া কি কৰিব পাৰে যে তেওঁ সার্টিফিকেটখন লৈ পেলাই তেওঁ বহি আছে তারপর তেওঁ আকৌ ইচ্ছা করলে নহয় মই আকৌ সেকেন্ড ইয়ার ডিগ্রি পঢ়ো আকৌ তেওঁ সেকেন্ড ইয়ার ডিগ্রি পঢ়িব পাৰিলে তেওঁ ডিপ্লোমা পালে তৃতীয় বছর ডিগ্রি পঢ়িলে তেওঁ ডিগ্রি সার্টিফিকেট পালে আর চতুর্থ বছর যদি তেওঁ ডিগ্রি পঢ়ে তেতিয়া তেওঁ রিসার্চ ডিগ্রি পাব আর পঞ্চম বছর পঢ়িলে তেওঁ মাষ্টাৰ ডিগ্রি পাব তাৰমানে আমাৰ মহাবিদ্যালয় সমূহতে এজন ছাত্রই চারি বছর পড়িব পাৰিব কিন্তু ইয়াত এটা আমি দেখিছো যে সম্ভাবনা যে এজন মহাবিদ্যালয় মাল্টিপুল এন্ট্রি মাল্টিপুল এক্সিট থকার কারণে জেডিএসডি মহাবিদ্যালয়ত পড়ি আছিল পড়ি বেয়া পালে বেলেগ এখন মহাবিদ্যালয় যাব পাৰে যদি তাত আসন পায় আর ইয়াত এনেকুৱা আছে যে আপনার একাডেমি ব্যাংক অফ ক্রেডিট আছে গতি যিসমূহ ছাত্র ছাত্রীয়ে বেলেগ বেলেগ ক্ষেত্রত পারদর্শিতা আছে তো একাডেমিক ব্যাংক অফ ক্রেডিটত কিন্তু সেইখিনি ক্রেডিটলৈ আহিব কারণ আমি জানো যে চয়েস বেস ক্রেডিট সিস্টেম এটা চলি আছে আমি ক্রেডিট দিও ছাত্র ছাত্রী সকল ডিগ্রি ছাত্র ছাত্রী সকল গতি ক্রেডিটটো কিন্তু পাব এন সি সি করেছে এন এস এস করেছে ভাল ফার্মিং করেছে নাটক করেছে গান গাইছে বাঁহি বজাইছে ঢোল বজাইছে যদি প্রফেশনালি এইখানে করব পারে সেটাও আমার নতুন শিক্ষানীতির স্কিল হিসাবে ধরা হয়েছে আর এই শিক্ষানীতি এনেকা ধরনের করা হয়েছে যে আমার মুখ্যমন্ত্রী মহোদয় ঘোষণা করেছে যে মহাবিদ্যালয় সমূহ নটার পর পাঁচটালে খোলা থাকবে ধর এজন ছাত্রই সায়েন্স পড়ব বিচারিছে ফিজিক্স পড়ব বিচারিছে আর্টসর লড়াজনে আর্টসর কলেজখন গিয়ে পেলায় ফিজিক্সর ক্লাসটো ওচর সায়েন্স কলেজত করব পারে গতি সেইবিলাকও ধরনের হয়তো অনাগত দিনত পরিবর্তন আহিব কিন্তু সবতকৈ ডাঙর কথাটো হৈছে যে আমার যে গতানুগতিক শিক্ষা ব্যবস্থা আছিলে যত আমি মানব সম্পদ আমি প্রস্তুত করলো কিন্তু আমি কর্মমুখী মানব সম্পদ প্রস্তুত করব নোৱাৰিলো আপনাদের জানে যে 1986ৰ পিছত আমি এখন আমি নতুন শিক্ষানীতি পাইছো এটা দীঘলীয়া সময়ৰ বিৰতিৰ মূৰত 1986ৰ ৰাষ্ট্ৰীয় শিক্ষানীতিত আমি দেখিছো 92ত আমি সংশোধন হৈছিলে আৰু এতিয়া আমি আকৌ নতুনখন পাইছো 2020 গতি আমি 2020ৰ এই শিক্ষানীতি আমি ভাবিছো যে আমাৰ শিক্ষা ব্যৱস্থাটোত আমূল পৰিৱৰ্তন আনিব ইয়াত প্ৰত্যাহ্বান আছে চেলেঞ্জ আছে ছাত্ৰ ছাত্ৰীসকলে মই ভাবিছো যে এই শিক্ষা ব্যৱস্থাত সময় দিব তেওঁলোকে স্কিল বেছ জানিব লাগিব বৃত্তিমুখত শিক্ষাত গুৰুত্ব দিব আর অনাগত দিনত মই ভাবিছো যে আমার শিক্ষা বিভাগেও এই ক্ষেত্রত গুরুত্বপূর্ণ সহকারে লৈ আমি এই প্রত্যাহ্বান সমূহক আমি অতিক্রম করবলে আমি চেষ্টা করব লাগিব স্যারক ধন্যবাদ জানাইছো কিন্তু জেডিএসডি মহাবিদ্যালয়ের কারণে আর একটা ভাল খবর অবশ্যই স্যারের নেতৃত্বতে একটা ভাল খবর আছে মই কোৱাতকে স্যারের নিজ মুখে কলম তত ভাল লাগিব মহাবিদ্যালয়ের মাস্টার ডিগ্রি কোর্স আহি আছে সেই কথাখিনি মই স্যারের পৰা অকমানকে জানি লম 2022ৰ পৰা আমার ছাত্র ছাত্রীয়ে মাস্টার ডিগ্রি ইয়াত কৰিব পাৰিব কোনকেইটা সাবজেক্টত সেই কথাখিনি মই জানি লম স্যারের পৰা আমি ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনৰ মহাবিদ্যালয় হিচাপে আমি এটা কথা দেখিছোঁ যে আমাৰ কিছু বিশ্ববিদ্যালয় কৰ্তৃপক্ষই আমাক নৰ্মছ ঠিক কৰি দিছে শেহতীয়াকৈ আমি গতিকে সেই নৰ্মছ আমি ফুলফিল কৰিবলৈ সক্ষম হৈছোঁ গতিকে আমি আশা ৰাখিছোঁ যে আমি অসমীয়া বুৰঞ্জী আৰু বাণিজ্য বিভাগত আমি অনাগত দিনত আমাৰ মহাবিদ্যালয়ত মাষ্টাৰ ডিগ্ৰী কৰিবলৈ সক্ষম হ'ম সদ্যহতে থেংক ইউ ছাৰক
सारक धन्यवाद जानालो केबाटाओ गुरुत्वपूर्ण कथा रोमान सब्जेक्टर भिवार्सर बाबे दिले आरो मय निजे उपकृत होइसु बाकी सारर कथा कि आमी भाल सुंदर खानाटाओ आमी खालु गतिके लग पाम आमी खेलखनले साबोलाहि गतिके आपनलके भिडिओटो साइ थाकक खेखलके आरो जदि भाल लागिसे तेनहले लाइक शेयर कमेन्ट करिबो थैंक यू सर।